নমস্কাৰ সমগ্র রাজ্য জুগারি গৈছে গোলাঘাটৰ ট্রিপল মার্ডার কাণ্ডয় আৰু এই ঘটনার বুজ লবলৈ আজি গোলাঘাটত উপস্থিত হয় অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা গোলাঘাটত উপস্থিত হয়ে তেওঁ সংঘমিত্ৰাৰ বাসগৃহলৈ যায় সমগ্র পৰিয়ালটো হেৰুৱাই বিষহাৰা হৈ পৰা সংঘমিত্ৰাৰ ভনীয়েক অংকিতা ঘোষক সাক্ষাৎ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে সিআইডিৰ যি তদন্ত প্ৰক্ৰিয়া বৰ্তমান অব্যাহত আছে সেই তদন্ত প্ৰক্ৰিয়াটো আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ কৈছে যে অতি শীঘ্ৰে দোষীয়ে কঠোৰ শাস্তি লাভ কৰিব সকলোকে আশ্বাস দিছোঁ যে আমি কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'ম মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু বহুকেইটা গুৰুত্বপূৰ্ণ ভাষ্য প্ৰকাশ কৰিছে এইটো লৈ মই আগৰ পৰাই চিন্তিত হৈ আছোঁ যে ফেচবুকত নিজৰ ধৰ্মীয় পৰিচয় লুকাই ছোৱালীক বিয়া কৰোৱা পৰ্যায়লৈকে লৈ যোৱা হয় আৰু শেষত এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হয় যে ছোৱালীজনী ঘূৰি আহিব নোৱাৰে বা ঘূৰি আহিলেও সমাজে গ্ৰহণ নকৰে এনেকুৱা এটা পৰিৱেশত ছোৱালীজনীয়ে আল্টিমেটলি ধৰ্মও পৰিৱৰ্তন কৰে আৰু সকলোখিনি ত্যাগ কৰে বা আন এটা জীৱনত তেওঁলোক চামিল হৈ পৰে আগতে আমাৰ অসমত পুৰণা সময়ত যেতিয়া স্পেচিয়েল মেৰেজ এক্টত বিয়া হৈছিল কোনেও কাৰো ধৰ্ম পৰিৱৰ্তন নকৰিছিল নিজৰ ধৰ্ম নিজে থাকিছিল বিয়া কৰিছিল কিন্তু আজিকালি এনেকুৱা বিয়াত প্ৰথমেই কণ্ডিশ্যন দিয়া হয় যে ধৰ্মটো পৰিৱৰ্তন কৰি ল'ব লাগিব মন্দিৰত গ'লে আপত্তি কৰে এই ধৰণে যেতিয়া এটা পাৰ্থক্য আৰম্ভ হয় সেই পাৰ্থক্যই এটা সময়ত চৰম পৰ্যায় পায়গৈ তেওঁ উল্লেখ কৰিছে যে ড্ৰাগছ আসক্ত নাজিবুৰ ৰহমানৰ বিৰুদ্ধে তেতিয়াই যদি আৰক্ষীয়ে অৰ্থাৎ 2020-21 বৰ্ষতে যদি আৰক্ষীয়ে কঠোৰ স্থিতি গ্ৰহণ কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো আজি তিনিজন মানুহে প্ৰাণ নিহিৰুৱালেহেঁতেন আৰু মই পুলিচৰ ওপৰতো বিশেষকৈ মই আজি গৈ DGPৰ লগত কথা পাতিম প্ৰথমবাৰ যেতিয়া ছোৱালীজনীক আমি পুলিচে উদ্ধাৰ কৰে সেই সময়ত ছোৱালীজনীয়ে ড্ৰাগছ লোৱাৰ ইনজেকশ্যন লোৱাৰ সম্পূৰ্ণ প্ৰুফ আছিলে আৰু ল'ৰাজনে ছোৱালীজনীক ক'ৰ পৰা ড্ৰাগছ দিলে ড্ৰাগছ এংগুলটো অসম আৰক্ষীয়ে তদন্ত কৰিব লাগিছিল গতিকে এই গোটেই ঘটনাত অসম আৰক্ষীৰ প্ৰথম তদন্তকাৰী বিষয়াজনৰ মই দুখ দেখা পাইছোঁ সঞ্জীৱ সানিয়াল নামৰ যিজন আয়ৈ এই ঘটনাটো ইনভেষ্টিগেট কৰিছিল তেওঁ পোনপ্ৰথমতেই এই গোটেই ঘটনাটো ড্ৰাগছ এংগল দি তদন্ত কৰিব লাগিছিল আৰু ময়ো দুখ পাইছোঁ যে যদি পুলিচে প্ৰথমতেই কাৰণ ইনজেকশ্যনৰ চিন আছিলে গতিকে 2020-21 চনতে যদি ড্ৰাগছৰ এংগল দি এই ঘটনাটোৰ তদন্ত হ'লহেঁতেন কাৰণ আমি এণ্ট্ৰি ড্ৰাগছৰ বিৰুদ্ধে কামো কৰি আছোঁ সংঘমিত্ৰৰ নাজিবৰ যিখন মেৰেজ চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটখনো বৈধ নহয় বুলি আজি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে মই নাজানো যে কোনে কেনেকৈ মেৰেজ চাৰ্টিফিকেট টুইট কৰিছে সেইখন কাজিৰ মেৰেজ চাৰ্টিফিকেট আৰু সেই মেৰেজ চাৰ্টিফিকেটখনৰ কিবা ন্যূনতম ভেলু আছে বুলিও মই নাভাবোঁ ইফালে থানাৰ যিসকল তদন্তকাৰী বিষয়া সেইসকলৰ বিৰুদ্ধেও আজি সৰব হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু যেতিয়া কোনো এটা গোচৰ দিবলৈ লোকসকল যায় বা ৰাইজ যায় তেতিয়াই কিন্তু আৰক্ষীয়ে উপৰ্যুপৰি প্ৰশ্ন কৰে বা ওলোটাই ছোৱালী পক্ষকে জগৰীয়া কৰে তাৰপিছতেই এনেদৰে বহুতো লোক আতংকিত হৈ পৰে আৰু আৰক্ষীৰ কাষ নাচাপে যাৰ ফলত এনেধৰণৰ ঘটনা প্ৰায়ে সংঘটিত হৈ আহিছে ৰাজ্যখনত গতিকে তেওঁ উল্লেখ কৰিছে যে অতি শীঘ্ৰেই দোষীয়ে কঠোৰ শাস্তি লাভ কৰিব আৰু 15টা দিনৰ ভিতৰতেই চাৰ্জশ্বীট দাখিল কৰা হ'ব আমাৰ থানাবিলাকৰ এটা বহুত এটা নিগেটিভ প্ৰৱণতা আছে যে এনেকুৱা যেতিয়া ঘটনা হয় লগে লগে ছোৱালীজনীৰ ওপৰত তেওঁলোকে এংগুল আৰম্ভ কৰে তোমাৰ মা দেউতা তুমি ছোৱালীক ভালকৈ ৰাখিব পৰা নাই তোমাৰ ছোৱালী বদনামী তোমাৰ ছোৱালী বেয়া তোমাৰ ছোৱালী পলাই গৈছে এনেকৈ পুলিচসকলে কিছুমান কমেণ্ট দিয়ে সেই কমেণ্টেও দেউতাক মাকক ইমান দুখী কৰি দিয়ে যে তেওঁলোকে থানাত যাবও ভয় খোৱা হয় মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে উল্লেখ কৰিছে যে লাভ জেহাদ এটা সত্য আৰু বাস্তৱ কনচেপ্ট কেৰেলা ষ্টৰীৰ দৰে চিনেমাসমূহ মিছা নহয় আৰু আমাৰ দেউতাক মাকে নিজৰ ছোৱালীক বিশেষকৈ অকণমান বেছিকৈ যত্ন লওক আৰু আমাৰ সংস্কৃতিৰ সৈতে পৰিচয় কৰি ৰাখক
তার বিষয়ে মই আজি আহ্বান জানাম। লাভ জেহাদৰ দৰে ঘটনা অসমত যাতে আৰু সংঘটিত নহয় তাৰ বাবে সজাগ হ'ব লাগিব সকলো। সেইবাবে তেওঁ সকলো অভিভাৱক আৰু কিশোৰীসকলক লগতে যুৱক যুৱতীসকলকো আহ্বান জনাইছে যাতে প্ৰতিটো ক্ষেত্ৰতে তেওঁলোকে সজাগতাৰে খোজ দিয়ে যৌৱনৰ সময়ছোৱাত। যিহেতু দেখিবলৈ পোৱা যায় যে এনেধৰণৰ যি ঘটনা সংঘটিত হয় সেয়া যৌৱনৰ দুৱাৰদলিত থিয় হোৱাৰ পিছতেই যুৱক যুৱতীসকলে প্ৰায়ে এনেধৰণৰ ভুল কৰি আহিছে। আৰু ফেচবুকত যেতিয়া কোনো লোকে আপোনালৈ ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াই তেতিয়াই হয়তো বহুলোকে ফেক একাউণ্টৰ জৰিয়তে ফ্ৰেণ্ডশ্বিপ কৰে। তাৰপিছত প্ৰেমৰ জালেৰে এনেদৰে বহু যুৱতীক প্ৰবঞ্চনা কৰি অহাৰ ঘটনাও এইখন ৰাজ্যত সংঘটিত হৈ আহিছে। গতিকে ৰিমন বৰা নামেৰে যিগৰাকী যুৱকে প্ৰেমৰ জালত বন্দী কৰিছিল সংঘমিত্ৰাক, সেই ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে সকলো যুৱতীকে সজাগ হ'বলৈ আহ্বান জনাইছে।